মাছৰ বাকলিটোতকৈ সৰু সৰু যাইছিলোঁ এই চাইনাপুটি চাইনাপুটিখিনি ডাঙৰ হ'ল আকৌ তুমি এইটো কণী ওলাব যায় এই কমন মকাবোৰ পেটটোত আকৌ গোটেইখিনি অকল তেল আৰু কণী দেহা অকল চাইডত থকা মাছ ধৰিবলৈ আৰে হাতে গোটেই এনেকে অ কমল কাপটো ভাল নহব ন এইটোৱে ভাল হব কিন্তু কমল কাপটো ডাঙৰ নি মা বুলি কৈ কৈছে
দেখা তুমি নোৱাৰা কপালত যে মাক যে দিছিলে সেইটোহে দিছিলে আছে পৰিলে আহিলে আহি গ'ল আহি গ'ল কুত্তাকে বাচ্চা নিকাল গৈ ওপৰত ৰিয়াটো বাহিৰত দিলে চাকটো